মাই নিউজ এনি দৰ্শকসকলক জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। গুজৰাটৰ চুৰাটত পুৱতি নিশা সংঘটিত হৈছে এক ভয়াৱহ ঘটনা। চুৰাটৰ জি আই ডি এছ অঞ্চলত বিষাক্ত ৰাসায়নিক গেছ নিৰ্গত হোৱাৰ ফলত 6জনকৈ লোকৰ মৃত্যু ঘটিছে। গুৰুতৰভাৱে অসুস্থ হৈছে প্ৰায় 20জনকৈ লোক। চুৰাটৰ জি আই ডি এছলৈ এখন টেংকাৰত নলাত দিবলৈ অবৈধভাৱে অনা হৈছিল সেই ৰাসায়নিক পদাৰ্থ। নলাত দিবলৈ লোৱাৰ সময়তেই টেংকাৰৰ পৰা নিৰ্গত হয় সেই গেছ আৰু মুহূৰ্ততে গেছে চানি ধৰে সমগ্ৰ অঞ্চল। ইফালে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে টেংকাৰখনৰ ড্ৰাইভাৰ আৰু কণ্ডাক্টৰে। বৰ্তমান অধিকাংশৰে অৱস্থা গুৰুতৰ, লগতে মৃত্যুৰ সংখ্যা বৃদ্ধি পোৱাৰো আশংকা প্ৰকাশ কৰা হৈছে। তাৰোপৰি অবৈধভাৱে প্ৰৱেশ কৰা টেংকাৰখনৰ বিৰুদ্ধে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। আমি মাই নিউজ এনি দৰ্শকসকলক জনাইছো এই খবৰটো। গুজৰাটৰ চুৰাটত পুৱতি নিশা সংঘটিত হৈছে এই ভয়াৱহ ঘটনা। আৰু চুৰাটৰ জি আই ডি এছ অঞ্চলত ৰাসায়নিক গেছ নিৰ্গত হোৱাৰ ফলত 6জনকৈ লোকৰ মৃত্যু ঘটিছে আৰু গুৰুতৰভাৱে অসুস্থ হয় প্ৰায় 20জনকৈ লোক। চুৰাটৰ জি আই ডি এছলৈ এখন টেংকাৰত নলাত দিবলৈ অবৈধভাৱে অনা হৈছিল সেই ৰাসায়নিক পদাৰ্থ। আৰু নলাত দিবলৈ লোৱাৰ সময়তেই টেংকাৰৰ পৰা নিৰ্গত হয় সেই গেছ আৰু মুহূৰ্ততে গেছে চানি ধৰে সমগ্ৰ অঞ্চল। ইফালে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে টেংকাৰখনৰ ড্ৰাইভাৰ আৰু কণ্ডাক্টৰে। বৰ্তমান অধিকাংশৰে অৱস্থা গুৰুতৰ, লগতে মৃত্যুৰ সংখ্যা বৃদ্ধি পোৱাৰো আশংকা প্ৰকাশ কৰা হৈছে। তাৰোপৰি অবৈধভাৱে প্ৰৱেশ কৰা টেংকাৰখনৰ বিৰুদ্ধে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। অতি শোকাবহ ঘটনা সংঘটিত হৈছে। বিষাক্ত ৰাসায়নিক গেছ নিৰ্গত হোৱাৰ ফলত 6জনকৈ লোকে মৃত্যু খাবটিবলগীয়া হৈছে আৰু গুজৰাটৰ চুৰাটত পুৱতি নিশা সংঘটিত হৈছে এই শোকাবহ ঘটনা। গুৰুতৰভাৱে অসুস্থ হয় প্ৰায় 20জনকৈ লোক। বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে সেই লোককেইজন। চুৰাটৰ জি আই ডি এছলৈ এখন টেংকাৰত নলাত দিবলৈ অবৈধভাৱে অনা হৈছিল সেই ৰাসায়নিক পদাৰ্থ। নলাত দিবলৈ লোৱাৰ সময়তেই টেংকাৰৰ পৰা নিৰ্গত হয় সেই গেছ আৰু মুহূৰ্ততে গেছে চানি ধৰে সমগ্ৰ অঞ্চল। ইফালে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে টেংকাৰখনৰ ড্ৰাইভাৰ আৰু কণ্ডাক্টৰে। বৰ্তমান অধিকাংশৰে অৱস্থা গুৰুতৰ, লগতে মৃত্যুৰ সংখ্যা বৃদ্ধি পোৱাৰো আশংকা প্ৰকাশ কৰা হৈছে। তাৰোপৰি অবৈধভাৱে প্ৰৱেশ কৰা টেংকাৰখনৰ বিৰুদ্ধে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে।